মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ আগত অহা এইচ এছ ফাইনেল এক্সামিনেশ্যনৰ কাৰণে তোমালোকৰ আগত এইচ এছ ফাইনেল এক্সামিনেশ্যন 2019ৰ এছামিজ এম আই এলৰ কোৱেশ্যন পেপাৰখন ফুল্লি চলিউশ্যন কৰি দিব ওলাইছোঁ। আজিৰ এই ভিডিঅ'ত মই তোমালোকৰ আগত ভেৰি শ্বৰ্ট কোৱেশ্যন আনচাৰ অৰ্থাৎ অতি চমু প্ৰশ্নৰ উত্তৰ পদ্য আৰু গদ্য দুয়োটিৰ পৰা আলোচনা কৰিম। গতিকে এই শেষ মুহূৰ্তত তোমালোকে এই ভিডিঅ'ৰ কোৱেশ্যন আনচাৰখিনি চালে অহা পৰীক্ষাত তোমালোকৰ সহায় হ'ব বুলি আশা ৰাখিলোঁ। বলাচোন আজিৰ ভিডিঅ'ত কি আছে সেইখিনি জানিবলৈ প্ৰয়োগ কৰাৰ আগতে তোমালোকৰ কোৱেশ্যন পেপাৰত এনেকুৱা ইনষ্ট্ৰাকশ্যন দিয়া থাকিব। ইনষ্ট্ৰাকশ্যনটো এবাৰ তোমালোকক মই দেখাই দিলোঁ, কোনটো নম্বৰ কিমান নম্বৰ এইটো এনেকুৱা ইনষ্ট্ৰাকশ্যন দিয়া থাকিব। এতিয়া মই তোমালোকৰ আগত প্ৰশ্ন এক আলোচনা কৰিম। তলৰ যিকোনো সাতোটা প্ৰশ্নৰ উত্তৰ কৰিবা। এক পূৰণ হাত সমান সমান হাত। ক, লক্ষ্মীনাথ বেজবৰুৱাৰ শ্ৰীকৃষ্ণ কথা কি বিষয়ক গ্ৰন্থ? উত্তৰ, লক্ষ্মীনাথ বেজবৰুৱাৰ শ্ৰীকৃষ্ণ কথা তত্ত্বমূলক গ্ৰন্থ। হ, সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া লিখকৰ নাম লিখা। সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া লিখকৰ নাম হ'ল যতীন্দ্ৰনাথ দুৱৰা। গ নম্বৰ, ভাৰতীয় প্ৰশাসনিক সেৱাত নিযুক্ত প্ৰথমগৰাকী অসমীয়া কোন? খুব ইণ্টাৰেষ্টিং কোৱেশ্যন। ভাৰতীয় প্ৰশাসনিক সেৱাত নিযুক্ত প্ৰথমগৰাকী অসমীয়া আছিল আনন্দৰাম বৰুৱা। ঘনমলৈ অহা, হস্তি বিদ্যাৰণৰ পুথিত কোনগৰাকী বনকুঁৱৰীৰ ছবি পোৱা যায়? হস্তি বিদ্যাৰণৰ পুথিত অম্বিকা দেৱীৰ কি ছবি পোৱা যায়? অংগ নম্বৰ, ইহ নিষদৰ নিষেধ বাক্যটো কি? ইহ নিপদৰ ইহ প নিষিদৰ নিষেধ বাক্যটি হ'ল মা গেধা তেন তাক তেন ভুঞ্জি থা মা গৃধ কস্য সিদ্ধি নম। তোমালোকক মই কোৱেশ্যন পেপাৰখনৰ চলিউশ্যন কৰাৰ পিছত তোমালোকৰ স্ক্ৰীনশ্বটৰ সুবিধা কৰি দিম। গতিকে তোমালোকে প্ৰথমতে কোৱেশ্যনখিনি চাই লোৱা। প্ৰথম চোৱা, বাগানত কৰ্মৰত অৱস্থাত ভূদেৱ চৌধুৰীয়ে কাৰ চিঠিৰ বাবে ব্যাকুলভাৱে প্ৰতীক্ষা কৰিছিল? বাগানত কৰ্মৰত অৱস্থাত ভূদেৱ চৌধুৰীয়ে তেওঁৰ নিজৰ পত্নীৰ চিঠিৰ বাবে ব্যাকুলভাৱে প্ৰতীক্ষা কৰিছিল। দ্বিতীয় চোৱা, অসমীয়া চিনেমাৰ জনক কোন? অসমীয়া চিনেমাৰ জনক হ'ল ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। বৰ্গীয় ঝ, বসন্ত ৰোগ প্ৰধানকৈ কোনগৰাকী দেৱীৰ ৰসত হোৱা বুলি মানুহে বিশ্বাস কৰিছিল? বসন্ত ৰোগ প্ৰধানকৈ শীতলা দেৱী বা অন্য কোনো দেৱীৰ ৰসত হোৱা বুলি মানুহে বিশ্বাস কৰিছিল। ঝ, পদকীয়া মানে কাক বুজায়? আনচাৰ, পদকীয়া মানে প্ৰতিবাদী অৰ্থাৎ যাৰ বিৰুদ্ধে গোচৰ তৰা হয় তেওঁক বুজায়। নিয় নম্বৰ, দি এনচিয়েণ্ট মেৰিনাৰ শীৰ্ষক কবিতাটিৰ ৰচক কোন? দি এনচিয়েণ্ট মেৰিনাৰ শীৰ্ষক কবিতাটিৰ ৰচক হ'ল চেমুৱেল টেইলৰ কলেডজি। চেমুৱেল টেইলৰ কলেডজি। এতিয়া প্ৰথমতে, বৃন্দাবন নামৰ গল্প সংকলনটোৰ ৰচক কোন? বৃন্দাবন নামৰ গল্প সংকলনটোৰ ৰচক হ'ল ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। ঠ, পদ্যন্ত ঠ, টিং খঙৰ পৰা বাগানৰ ডাক অনা বনোৱাজনৰ নাম কি? উত্তৰ,
টিং খঙৰ পৰা বাগানৰ ডাক অনা বনজনৰ নাম আছিলে ফাগু। এতিয়া মই তোমালোকৰ আগত পদ্যৰ পৰা অতি চমু প্ৰশ্নসমূহৰ উত্তৰ কৰি দিম। তাৰ আগতে মই তোমালোকক কৈ অহাৰ দৰে এই এক নম্বৰৰ কোৱেশ্যন কেইটা তোমালোকৰ স্ক্ৰীনশ্বটৰ সুবিধা কৰি দিছোঁ। তোমালোকে এক নম্বৰ প্ৰশ্নকেইটা মই কোৱাত নহ'লে তোমালোকৰ কোৱেশ্যন পেপাৰখন যদি আছে সেই কোৱেশ্যন পেপাৰৰ লগত মিলাই চাব পাৰিবা। মই অলৰেডি আনচাৰখিনি মুখে মুখে কৈয়ে দিছোঁ, জাষ্ট ৰিটেন ডকুমেণ্ট এটা তোমালোকৰ লাগে সেইটো দিবলৈ প্ৰয়াস কৰিছোঁ। অ'কে, এতিয়া মই তোমালোকৰ আগত অতি চমু প্ৰশ্ন পদ্যভাগৰ পৰা লৈছোঁ। প্ৰশ্ন নম্বৰ হ'ল পাঁচ। তলৰ যিকোনো পাঁচটা প্ৰশ্নৰ উত্তৰ লিখা। এক পূৰণ পাঁচ সমান সমান পাঁচ। ক, বৰগীতৰ ভাষা কি? ভেৰি ইজি কোৱেশ্যন। বৰগীতৰ ভাষা হ'ল ব্ৰজাৱলী। খ, গমস্তা শব্দটিৰ অৰ্থ কি? গমস্তা শব্দটিৰ অৰ্থ হ'ল দোকানৰ হিচাপ পত্ৰ ৰখা কৰ্মচাৰী। গ, নলিনীবালা দেৱীৰ কবিতাৰ মূল সুৰ কি? উত্তৰ, নলিনীবালা দেৱীৰ কবিতাৰ মূল সুৰ হ'ল অতীন্দ্ৰিয়বাদী বা ৰহস্যবাদী বা ভগৱত প্ৰীতি। ঘ, প্ৰবুদ্ধ জনতা শব্দটোৱে কি বুজাইছে? প্ৰবুদ্ধ জনতা শব্দটিয়ে জনগণৰ জ্ঞান লাভ কৰা জাগৰিত জনতাৰ কথাটো বুজাইছে। বিশ্ব শিল্পী মহাবিশ্বৰ কবিয়ে কাক বিশ্বশিল্পীৰ বুলি অভিহিত কৰিছে? ইয়াত কবিয়ে কাঠমিস্ত্ৰীক বিশ্বশিল্পী বুলি অভিহিত কৰিছে। প্ৰথম চা, ৰদ জিকিমিকি কাব্য গ্ৰন্থখনৰ ৰচক কোন? ৰদ জিকিমিকি কাব্য গ্ৰন্থখনৰ ৰচক হ'ল কেশৱ মহন্ত। তাৰপিছত দ্বিতীয় চৰ নম্বৰলৈ অহা, নৱকান্ত বৰুৱাৰ কাব্যৰ চৰ্চাত কোনখন আলোচনীৰ অৱদান স্মৰণীয়? উত্তৰ, নৱকান্ত বৰুৱাৰ কাব্য চৰ্চাত ৰামধেনু নামৰ আলোচনীখনৰ অৱদান স্মৰণীয়। বৰ্গীয় ছ নম্বৰ, নিৰ্মল প্ৰভা বৰদলৈৰ দুখন গৱেষণামূলক গ্ৰন্থৰ নাম লিখা। নিৰ্মল প্ৰভা বৰদলৈৰ দুখন গৱেষণামূলক গ্ৰন্থ হ'ল দেৱী হিপ আৰু সূৰ্য, যিকোনো দুটা তোমালোকে দিলে হ'ব। চ' মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিলে এই ভিডিঅ'ৰ বিষয়বস্তু। আশা কৰিম এই ভিডিঅ'ৰ দ্বাৰা তোমালোকে উপকৃত হ'বা। থেংক ইউ ফৰ ৱাচিং। পদ্যভাগৰ প্ৰশ্নসমূহ তোমালোকে চাই যোৱা, স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰা, তোমালোকে ৰাখি যদি কোৱেশ্যন আছে ঘৰত প্ৰেক্টিচ কৰিব পাৰা। অ'কে অ'কে।